আৰু চাওক আমি কিমান ধুনীয়া কেপ লগাইছো, এলুমিনিয়ামৰ, কেতিয়াও নাভাঙে, অজৰমৰ। এইটো একদম আমি তলৰ পৰা উঠাই লৈ যাব, ইয়াৰ ওপৰলৈকে লৈ যাব, যিমানটো মন যায়। হয়, এয়া দেখা পাইছে কিমান ধুনীয়াকে, কিমান স্মুথলি এটা বহুত ধুনীয়া এংগুলেশ্যনত মেচিনটো বনোৱা হৈছে। আৰু হাই ফেমিলি, কি খবৰ, ফান লাইফ। আৰু আপোনালোক সকলোকে অভিৰল জিম ইকুইপমেণ্টছলৈ স্বাগতম জনাইছোঁ। আপোনালোকে ডিমাণ্ড কৰি থাকে যে একদম ফুল কমপ্লিট ছেটআপ এটা দেখাব আপোনালোকৰ ইকুইপমেণ্টছৰ, সেইকাৰণে মই দেখাবলৈ লৈছোঁ। এতিয়া ৰাতি কেইটা বাজিলে, 10টা বাজিব হ'ল, আৰু বহুত কষ্ট হ'ল, আৰু আমাৰ ষ্টাফৰ সকলো আছে। এতিয়া মই দেখাই আছোঁ মেচিনবোৰ, দেখিছে চাগে ন, বলক তেনেহ'লে চাব। হা, ফাৰ্ষ্টতে দেখাইছোঁ, এইটো আপোনাৰ ইনক্লাইন হেমাৰ হয়। আজি এইটো ফাৰ্ষ্ট কালাৰ এইকেইটা মেচিনত ইউজ কৰিছোঁ, এইটো ইনক্লাইন হেমাৰ হয়। আৰু আমাৰ ফিনিচিংটো চাওক কেনেকুৱা লাগিছে, আপোনালোকে কমেণ্ট দিব। হা, মাতটো ভাঙি আছে। এইটো হ'ল ফাংচনেল ট্ৰেইনাৰ। ইয়াত বিশেষত্ব এটাই আছে, আমাৰ ফাংচনেল ট্ৰেইনাৰটো অলপ বহল হয়, 6.5 ফুটমান হয়, কেবুল ক্ৰছো নহয়, আৰু যিটো নৰ্মেল ফাংচনেল ট্ৰেইনাৰ সেইটো নহয়। নৰ্মেল ফাংচনেল ট্ৰেইনাৰটো হয় তেতিয়া পেক ডেক ফ্লাইটো মাৰিবলৈ অলপ দিগদাৰ হয়। বহলকৈ বনাইছোঁ, কেনেকুৱা লাগিছে বাৰু। তাৰপিছত এখন এপছ বেঞ্চ হয়, এইটো লেগ প্ৰেছ হয়। আজি মই আপোনালোকক দেখাইছোঁ অকল ফিনিচিংটোৰ কাৰণে, কমেণ্ট কৰিব কিন্তু দেই। এইফালৰ পৰা দেখাই দিছোঁ চাওক, এইটো লেগ প্ৰেছ হয়। তাৰপিছত এটা বহুত ধুনীয়া আমাৰ মেচিন, এইটো হ'ল ছুপাৰ স্কোৱাট, দেখিছেনে। বোলা অলপ এক্সাৰচাইজ কৰি দেখাই দিয়ে, জলদি জলদি। এয়া দেখা পাইছে কিমান ধুনীয়াকৈ, কিমান স্মুথলি এটা বহুত ধুনীয়া এংগুলেশ্যনত মেচিনটো বনোৱা হৈছে। আৰু বহুত ধুনীয়া এক্সাৰচাইজো আপোনালোকে কৰিব পাৰিব। ফ্ৰণ্টটো কৰি দিয়া, এইটো আমাৰ লক হয়, আৰু এইফালে ফ্ৰণ্টটো দেখাইছোঁ, কেনেকুৱা লাগিছে, ভাল লাগিছে ন ভাই, বঢ়িয়া। সেয়া হৈ গ'ল, থৈ দিয়া। তাৰপিছত এইখন হৈ গ'ল বহুত ধুনীয়া লেগ কাৰ্লিং এক্সটেনশ্যন হেমাৰ মেচিন। আৰু ইয়াত বহুত বেছি কষ্ট কাটিং হৈছে, কাৰণ আপুনি যদি ছিলেক্টৰাইজ হয় তেনে 45-50,000 দিব লাগিব অসমত। সেইটো কাম যদি কম দামত হয় চবেই সেইটোৱে প্ৰিফাৰ কৰিব ন। এইটো হৈ গ'ল, আৰু চাওক আমি কিমান ধুনীয়া কেপ লগাইছোঁ, এলুমিনিয়ামৰ, কেতিয়াও নাভাঙে, অজৰমৰ। তাৰপিছত এইখন হৈ গ'ল পিকচাৰ গাৰ্ড বেঞ্চ। এয়া এইটো বহুত ধুনীয়া এটা নতুন মেচিন বনাইছোঁ, আপোনালোকে দেখিব পাৰিছে এইটো কিহৰ মেচিন হয়। এইটো শ্বোল্ডাৰ চাইড ৰেজেছ, ফ্ৰণ্ট ৰেজ এক্সাৰচাইজ কৰিব পাৰিব। এইটো চাওক, এইবোৰ গ্ৰিপ বহুত ধুনীয়া লগাইছোঁ আমি। ইয়াত এতিয়া অলপমান পাউডাৰ লাগি আছে, সেইকাৰণে লেতেৰা হৈ আছে। আৰু এইটো হৈ গ'ল হাই পুলি লো পুলি মেচিন, ভাল লাগিছেনে। এয়া ইয়াত প্লেট লাগি আছে, আৰু এইটো মেচিনটো। প্লিজ আপোনালোকে কমেণ্ট দিব, তেতিয়া আমি মটিভেট হওঁ। আৰু এইখন হৈ গ'ল আপোনাৰ অলিম্পিক এডজাষ্টেবল বেঞ্চ, ইনক্লাইন ডিক্লাইন ফ্লেট, তিনিটাই আপোনালোকে ইয়াত এক্সাৰচাইজ কৰিব পাৰিব। আৰু লগতে হৈ গ'ল এইফালে আমাৰ অনাৰ ৰখি আছে, তেওঁকো চিনাকি কৰাই দিম। অসমৰ হয় বহুত ভাল এজন চিনাকি বডি বিল্ডাৰ, দীপাংকজ ভৰদ্বাজ। দীপাংকজ কেনেকুৱা লাগিছে তোমাৰ আজি? বঢ়িয়া লাগিছে, মেচিনকেইটা ফিনিচিং ভাল লাগিছে, আপোনাৰ কালাৰকেইটা বহুত ধুনীয়া, ছলিড কালাৰ, আৰু আপোনাৰ বস্তুকেইটা এংগেলকেইটা বহুত ভাল লাগিছে, আৰু মই যি ধৰণে বিচাৰিছিলোঁ সেইধৰণে আপুনি বনাই দিছে। তোমাৰ তুমি যেনেকৈ ভাবিছে তেনেকৈ আমি বনাই দিব পাৰিছোঁতো, পাৰিছে। আপুনি ছজাৰ চাইলেটাৰটো আপুনি আপোনাক কৈছোঁ যে পূৰা তললৈকে আহি আনিব পৰা হাতখন, হয় আপুনি তেনেকৈ বনাই দিছে, আৰু যিমানটো ৰেষ্ট কৰিব লাগে সিমানটো ৰেষ্ট কৰিব পৰা কৰি দিছে, ভাল লাগিছে। আৰু এই পাৱাৰ ষ্টকটো আপুনি এটা কাষ্টমাইজ কৰি দিব কৈছোঁ যে আপোনাক তললৈ বহিব বহিব পৰা, যিমান তললৈ বহিব পৰা যায়, হয় আপুনি সেইটো ঠিক কৰি দিছে, ভাল লাগিছে বস্তু, ভাল লাগে। এনেকৈ ক'লে এতিয়া ছানে অলপ এক্সাৰচাইজ কৰি দেখাই দিব, থুলমূলকৈ আৰু ছোলাৰ মেচিনটোতে এক্সাৰচাইজটো কৰি দেখাই দিয়া। এইটো এজনে কেনেকৈ প্ৰব্লেমটো কি হয়, ইয়াত এতিয়া তলত নাহে, ইয়েছ এতিয়া তলত নাহে, চ' এইটো একদম আমি তলৰ পৰা উঠাই লৈ যাব, ইয়েছ ওপৰলৈকে লৈ যাব, যিমানটো মন যায়, হয় ঠিক আছে, কিছুমানত ইমানটো মানে এটা হেৰি থাকে, কেবিন থাকে, চ' এইটো ফ্লেক্সিবিলিটিৰ কাৰণে ভাল লাগিছে বস্তুটো, যিটো কাৰণে মই তেওঁক কৈছিলোঁ আগতে, কাৰণ তেওঁ সেই মতে বনাই দিছে বঢ়িয়া। আৰু প্ৰেচাৰটো ধুনীয়া কৰিছে জেগাত, এংগুলেশ্যনটো পুৰা পাৰফেক্ট নে, পাৰফেক্ট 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 পাৰফেক্ট। আৰু অলপ দিনৰ পাছত বহুত স্মুথ হৈ যাব, এতিয়া বেৰিংটো যিবোৰ টান হৈ আছে স্মুথ হৈ যাব। ছান তাৰমানে ছানৰ হাইটটো অলপ কম, আৰু সেইটো হিচাপে আমি আমাৰ কাষ্টমাইজ কৰিবলৈ বনাই দিছোঁ। হয় পুৰা
complete whole leg support problem. Ela wa engal miss no hoye. Hoye. So support mana kare, kumana kare support kare jo hoye sab ne. Ar kono comment korbo na. Adha like bolbo pare. Guys. হে আপোনালোকক দেখালো জিমটো আপোনালোকে ভাল কমেন্ট এটা দিলে আমি বহুত মোটিভেট হওঁ আৰু নতুন নতুন ইকুইপমেণ্টছ বনাবলৈ সাহস পাওঁ যিমান পাৰোঁ আপোনালোকক দিব চাওঁ হা আৰু এয়া গোটেই জিমটো এবাৰ দেখাই দিছোঁ আৰু ডাম্বেল প্লেটছ দেখাইছোঁ আমাৰ ৰ'ব দেই এয়া ডাম্বেল আৰু এইফালে প্লেটছবোৰ আছে অ'কে আজি ফুল ছেটআপ এটা দেখালোঁ আপোনালোকক যদি ভাল পালে তেনেহ'লে কমেণ্ট কৰিব আৰু যদি আপোনালোককো লাগে তেনেহ'লে আমাক টাইম দিব আৰু আমাক কণ্টেক্ট কৰিব দেখিছেনে কণ্টেক্ট নাম্বাৰটো ওলাইছে 600